পানী মেটেকা কথা ৰাণু ফুকন আবৃত্তি মেঘমল্লিকা। পানী মেটেকাৰ দৰে বাঢ়িছে সংসাৰ মোৰ, আতুৰ স্বামী চাতক পক্ষীৰ দৰে। বিব্ৰত শাহুৱাই পানী কাটি ধুৱাই আবাহন কৰিলে জীৱন মুক্ত। পুত্ৰ মোৰ উৎসাহত হলে কোবাই গ'ল মোৰ থুৰ থুৰীয়া হৃদয়। জুনুকা আকতি আৰু বেলাৰ সুকোমল হাতৰ পৰশে যেন কৈ উঠে, ভাইটি আহিবনে মা? নাহিল, আহিল অদিতি। স্বামীৰ ফেৰুহনিত মৰিশালি ঘৰখন, ভিঠিমৰীয়া মই শাহুৱাই দৃষ্টি। জেৰেপা কাঠৰ দৰে হলো কিজানি এতিয়া মই জীয়াবাৰী। চাৰি কন্যাৰে জাজল্যমান মনাকা, কাণ উনাই শুনো বাঢ়ি যায় জিজ্ঞাসা। পূৰ্বাপৰ শান্তি ননদৰ কোলাটো যে যজ্ঞশ্ৰেণী নয়নী। এতিয়া জেতুলী পকাৰ দৰে সিক্ত হৃদয় মোৰ, জলোচ্ছ্বাস নিৰ্ভীত কোণত। কন্যাধনৰ সুখ লব নজনাজন বিব্ৰত আকুল জীয়াচলীৰ প্ৰেমত। সুখৰ বৰষুণত সিক্ত মোৰ মাতৃৰ হৃদয়। নাই আক্ষেপ নাই দুখ, আছে মাত্ৰ জিজ্ঞাসা। নাৰীহীন পৃথিৱী আৰু পুৰুষাগমনৰ পথ সম্পৰ্কে।